নমস্কাৰ বন্ধুসকল। আজিকালি সকলোৱে হোৱাটছআপত ধুনীয়া ধুনীয়া অসমীয়া আখৰেৰে লেখা নিজৰ নামটোৰে ডিপি এনেকৈ বনাই থয় ধুনীয়া ধুনীয়া অসমীয়া আখৰেৰে। কিন্তু এইবিলাক কেনেকৈ কৰে আজি মই আপোনাক এই ভিডিঅ'টোত এইটোৱে শিকাম কেনেকৈ বনাব পাৰে। আপোনালোকে সহজতে নিজৰ মোবাইলটোতে তেনেকৈ বনাব পাৰিব। দেখিছে সকলোৱে আজিকালি ডিপিত এনেকৈ নিজৰ নামটো ধুনীয়া ধুনীয়া অসমীয়া আখৰেৰে বনাই বনাই থৈ দিয়ে। আপোনালোকে চাই থাকক ভিডিঅ'টো। পোনপ্ৰথমে আপোনালোকে প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰত গৈ আপোনালোকে পিক্সেল লেব বুলি এটা এপছ আছে, এইটো ডাউনলোড দিব লাগিব। মোৰ অলৰেডি ডাউনলোড দিয়াই আছে, আপোনালোকে ডাউনলোড দিব। ইয়াৰ পাছত আপোনালোকে ডাইৰেক্ট পিক্সেল লেবত যাব। পিক্সেল লেবত গৈ আপোনালোকে এই তিনিটা ফুট থকা সেইটো টিপি দিব। ইউজ ইমেজত আপোনালোকে গুগল নতুবা ইউচি বজাৰৰ পৰা আপোনালোকে ধুনীয়া ব্লাৰ ফটো ডাউনলোড দিব। মই একপি ডাউনলোড দি থৈ দিছিলোঁ, এই কপি দেখিছে, আপোনালোকেও ডাউনলোড দি ল'ব। তাৰপাছত বাওঁহাতে থকা এটা কলমৰ দৰে এটা চিন আছে, সেই কলমৰ সেইটো চিনত টিপি দিব। তাৰপিছত নিউ টেক্সট বুলি আহিব, নিউ টেক্সট টিপিলে তাতে আপোনালোকে অসমীয়া লেংগুৱেজ থাকিলে ডাইৰেক্ট এনেকৈ লিখিব, নতুবা আপোনালোকে ৰদালি কীবোৰ্ডৰ পৰা ডাউনলোড দি অসমীয়া কীবোৰ্ড আনিব পাৰে। ইয়াতে আপোনালোকে নামটো লিখিব পাৰে। মই লিখিছোঁ ইয়াতে প্ৰিয়ংকা বুলি লিখিছোঁ। আপোনালোকেও নিজৰ নামটো এনেকৈ লিখি ল'ব পাৰে, কোনখিনি ঠাইত ভাল লাগিব তেনেকৈ আপোনালোকে ধুনীয়াকৈ বহাই লওক। মই লিখিছোঁ প্ৰিয়ংকা। এনেকৈ লিখা হোৱাৰ পাছত আপোনালোকে কালাৰটো চেঞ্জ কৰিব পাৰে। এনেকৈ দেখিছে কালাৰ আপোনালোকৰ ইচ্ছামতে যি কালাৰ ভাল লাগে আপোনালোকে তেনেকৈয়ে দিব। তাৰপাছত এ বি বুলি আছে, সেই এ বিটো তাতে যাব। আপোনালোকৰ এই ওপৰত ফ্ৰণ্টৰ পিছত মাই ফ্ৰণ্ট বুলি আছে, মাই ফ্ৰণ্টটো টিপি দিব। তাৰপিছত এ এ জে এন ৱাই এ এনেকৈ আছে, তাতে আপোনালোকে টিপি দিব। দেখিছে ওপৰত একেবাৰে ওপৰত নামটো নিজেই চেঞ্জ হৈ গৈছে, এফ এ জেড এল ৱাই এনেকৈ লিখা আছে। সেইখিনিত আপোনালোকে টিক কৰি দিব, এনেকৈ নামটো ধুনীয়াকৈ আহি যাব, আপোনালোকৰ নিজৰ নামটো আহি যাব। আপোনালোকে যি কালাৰ লাগে আপোনালোকে তেনেকৈ টিক কৰি ল'ব পাৰে। ইয়াতে আপোনালোকৰ ধুনীয়াকৈ আপোনালোকে যেনেকুৱা ভাল পায় পাছপিনে আপোনালোকৰ ফটো ব্লাৰ কৰা নাইবা আখৰটো আপোনালোকে ধুনীয়াকৈ ধুনীয়া ধুনীয়া ডিজাইন দিব পাৰে। আপোনালোকে অলপ নিজে চালে এইখিনি গম পাই যাব। এনেকৈ আপোনালোকে কালাৰটো বহুৱা কমোৱা কৰিব পাৰে। এটোৰ এইখিনিত গ'লে তাৰপিছত মাজৰ ফুটটো টিপি আপোনালোকে আকৌ কালাৰটো চেঞ্জ কৰিব পাৰে বা থ্ৰী ডি কৰিব পাৰে। আৰু মই থ্ৰী ডি কৰিছোঁ চাওক, এনেকৈ থ্ৰী ডি কৰিব পাৰে, যেনেকৈ ভাল লাগে আপোনালোকে তেনেকৈ কৰক। এনাবলটো হেৰি কৰি দিলে হ'ল, অ'কে কৰি দিলে হ'ল এইটো এনেকৈ ৰৈ যাব। এইটো অ'কে কৰি দিলে আপোনালোকৰ ৰৈ যাব। এইটো থ্ৰী ডিটো অন কৰি দিছে, এইবিলাক সকলো অন কৰি দিয়ক, দেখাত ধুনীয়া হ'ব। আৰু গোটেইবিলাক কালাৰ কেনেকৈ ছাইডৰ কালাৰবিলাক চেঞ্জ হৈ আহিছে আপোনালোকে দেখিছে, এইবিলাক সব অ'কে কৰি দিয়ক। আপোনালোকে ইচ্ছামতে আপোনালোকৰ যেনেকুৱা আখৰটো বহুত ডিজাইন কৰি ল'ব পাৰে। আপোনালোকে ইংৰাজী আখৰো পাৰিব, আচলতে ইংৰাজী আখৰবিলাক আৰু বেছি ভাল ডিজাইন দিব পৰা যায়, কাৰণ সেইটো ইণ্টাৰনেশ্যনেল লেংগুৱেজ হয়, তাতে ধুনীয়া ধুনীয়া অসমীয়া আখৰৰ ডিজাইনবিলাক আছে। কিন্তু অসমীয়াত অলপ কম ডিজাইন পোৱা যায়। আপোনালোকে য'ত যোনখিনি ঠাইত ভাল লাগে সেইখিনি ঠাইত ধুনীয়াকৈ এনেকৈ বহাই লওক, ফটোকপি এই নামটো নিজৰ নামটো তেনেকৈ বহাই লওক। তাৰপাছত আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিয়ক। স্ক্ৰীনশ্বট মাৰি আপোনালোকে মেনুত গৈ আপোনালোকে গেলাৰীত যাওক, গেলাৰীত যাই ফটোকপি চাওক। ফটোকপি ওলালে আপোনালোকে কৰ্প কৰি লওক, আপোনালোকৰ যেনেকুৱা ভাল লাগে হোৱাটছআপ ডিপি দিব বা আপোনালোকে ফেচবুকত দিব, আপোনালোকে য'তেই নিদিয়ে কিয় এনেকৈ ধুনীয়াকৈ ফটোকপি এটা চাইজত আপোনালোকে কাট কৰি লওক, কৰ্প কৰি লওক।
দেখিছে আপোনালোকে, এইটো মই এটা চিম্পল ডিজাইন দিছোঁ, আপোনালোকে ইয়াতকে বহুত ভাল ভাল ডিজাইন কৰি ল'ব পাৰে। আপোনালোকে ফটোকপি চালে গম পাব, এপছটো আপোনালোকে যেতিয়া খুলি চাব এপছটোত আপোনালোকে গমেই পাব, এইটো খুলিলে ইয়াতকে বহুত ভাল ভাল ডিজাইন দিব পাৰে। আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকে ছাবস্ক্রাইব কৰি দিব।